আজি উৰিষ্যা স্পৰ্টছ ক্লাবৰ উদ্যোগত আমাৰ যি ৰাষ্ট্ৰীয় পৰ্যায়ৰ এই বড়োচা আমন্ত্ৰণমূলক ফুটবল প্ৰতিযোগিতা আৰম্ভ হৈছিল 28 তাৰিখৰ পৰা আৰু আজি চূড়ান্ত খেল। আৰু এই চূড়ান্ত খেলত আজি আমি দেখিছোঁ যে মানুহৰ অপাৰ উৎসাহ, একেবাৰে আৰম্ভণিৰ পৰাই যি উৎসাহ, সেই উৎসাহৰ কাৰণে আমাৰ সাতখলি গ্ৰাম্য ক্ৰীড়া সংস্থা প্ৰমুখে সাতখলি আৰু এই অঞ্চলৰ সমূহ ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ এই ধৰণে প্ৰণালীবদ্ধভাৱে অতি সুন্দৰভাৱে গোটেই অঞ্চলৰ ৰাইজ উপৰি খাই পৰিছে এইখন খেলৰ বাবে। আৰু আজি চূড়ান্ত খেলখনতো আমি মন কৰিছোঁ যে আগৰ যি নেকি পাৰ ভগা যিটো উৎসাহ, সেই উৎসাহৰ ইয়াৰ প্ৰতিফলন ঘটিছে। আৰু মই আশা ৰাখিছোঁ যে এই যিখন খেলপথাৰত এই অনুষ্ঠানটো হৈছে খেল মানে প্ৰতিযোগিতা, মই এটা কথাই কৈছোঁ কি যে এইখনত এখন ভৱিষ্যতে আমি আধুনিক পৰ্যায়ৰ এখন অন্তত কমেও মিনি ষ্টেডিয়াম এখন কৰিবৰ কাৰণে আমি প্ৰাৰম্ভিক প্ৰস্তুতি আমি আৰম্ভ কৰিছোঁ আৰু সেই কামটো অতি সোনকালে সম্পন্ন হ'ব। আৰু মই আশা ৰাখিছোঁ যে এই খেলপথাৰখনেই হ'ব এই গোটেই বৃহত্তৰ আমাৰ সাতখলি অঞ্চলৰ বাবে ই এখন আদৰ্শ খেলপথাৰ। ধন্যবাদ। আমাৰ বড়োচা কাপ ফুটবল প্ৰতিযোগিতাৰ আপোনালোকে গৈছে লীগ পৰ্যায়ত এখন আজি চূড়ান্ত খেল। আৰু আমি ইতিমধ্যে আৰু যোৱা তিনিখন খেল ইতিমধ্যে গোটেই ৰাইজক আমি উপভোগ কৰাৰ কাৰণে আহ্বান কৰিছিলোঁ। দলে বলে আহি মানুহে ইয়াত উপস্থিত হৈছে আৰু আমি আশা কৰিছোঁ এই ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলখন ইয়াত অনুষ্ঠিত কৰাৰ কাৰণে আমাৰ কোঅৰ্ডিনেটৰ প্ৰফুল্ল ডাঙৰীয়াইও সহযোগ কৰিছে। গতিকে আটাইলৈ আমাৰ DSO আছে, ডিষ্ট্ৰিক্ট অফিচাৰ, স্পৰ্টছ অফিচাৰ, আটাইলৈ আমাৰ ফালৰ পৰা, আমাৰ ক্ৰীড়া সন্থাৰ ফালৰ পৰা আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। পুনৰবাৰ শান্তি বিয়পাই আহক তাকে আমি কামনা কৰিছোঁ সাতখলি গ্ৰাম্য ক্ৰীড়া মন্ত্ৰালয়ৰ পৰা। আৰু বেংগালুৰুৰে এই বাৰ্তালি সমগ্ৰ সাতখলি দৰং জিলা অসমতেই আমি ইয়াৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰিবৰ কাৰণে আহ্বান জনাই এই বেংগালুৰুৰ কাৰ্যসূচী আমি সমাপন কৰিবৰ কাৰণে আগবাঢ়িছোঁ। ধন্যবাদ। আমি এটা কথা দুটামান দিব পাৰিছো যে আমাৰ বেগামসকলে আমাৰ আমি ধন্যবাদ জনাইছো সকলকে গোটেই খেলখনৰ আহি আমি একে একে ৰূপত উপস্থিত হৈছো।